অসমৰ মুছলমান সম্প্ৰদায়ৰ ছাত্ৰ ছাত্ৰীসকলক, বিশেষকৈ পমুৱা মুছলমান সম্প্ৰদায়ৰ ছাত্ৰ ছাত্ৰীসকলক আমি মাদ্ৰাছাত পঢ়ি জোনাব আৰু ইমাম হোৱাটো বিচৰা নাই। আমি বিচাৰিছোঁ যে মাদ্ৰাছাৰ পৰিৱৰ্তে স্কুলত নাম লওক, কলেজত নাম লওক, এই মৰিগাঁৱৰ দৰে মেডিকেল কলেজত পঢ়ি তেওঁলোক ডাক্তৰ আৰু ইঞ্জিনিয়াৰ হওক। যোৱা কেইদিনমান আগতে মৰিগাঁৱৰ মাদ্ৰাছাত যি আমাৰ আল কায়দাৰ ইয়াত যি প্ৰতিবিম্ব দেখা পোৱা গৈছিল তাক লৈ মই যথেষ্ট চিন্তিত। মৰিগাঁৱে স্বাধীনতা সংগ্ৰামত এক নতুন ইতিহাস ৰচনা কৰিছিল। ভাৰত মাতৃৰ বাবে আমাৰ ইয়াত, আমাৰ এইখন মৰিগাঁও জিলাৰ পবিত্ৰ ভূমিত তিলক ডেকা, হেমৰাম পাটৰ, গুণাভী বৰদলৈ আত্মবলিদান দিছিল। এই মৰিগাঁও জিলাক আমি আল কায়দাৰ ঘাটিলৈ ৰূপান্তৰ কৰিব নোৱাৰোঁ। আৰু সেইবাবে মই সকলো ৰাইজকে আমাৰ বিকাশ আৰু প্ৰগতিৰ যাত্ৰাত সহযোগী হ'বলৈ অনুৰোধ কৰিছোঁ। যেতিয়া বিকাশ আৰু প্ৰগতি জিলাত আহে, যেতিয়া কোনো গৰাখহনীয়া সৃষ্টি নহয়, সকলো জাগাতে অংগনবাদী কেন্দ্ৰ আহে, বিদ্যালয় আহে, সকলো দুখীয়া মানুহে যেতিয়া অৰ্থনৈতিক অধিকাৰ পায়, চাকৰিৰ বাবে যেতিয়া টকা দিব নালাগে, আমাৰ অসমত সমতাৰ জয়গান আৰম্ভ হয়। মই বিশ্বাস কৰোঁ যে মৰিগাঁও জিলাৰ ৰাইজে, সকলো ৰাইজে লগ হৈ এই নতুন দিনৰ নতুন চিন্তাৰে আমাৰ জিলাখনক আগুৱাই লৈ যোৱাৰ বাবে প্ৰচেষ্টা কৰিব। শ্ৰদ্ধাৰ ৰাইজ, অসমৰ উন্নয়নে আজি নতুন দিগন্তলৈ গতি কৰিছে। আপোনালোকে এবাৰ মাত্ৰ চকু, আপোনালোকে চিন্তা কৰে যদি মধ্য অসমৰ দুখন জিলা,